ভাবিছিলোঁ যে আপোনাৰ হবক আপোনালোকে ভাবিছিলে মোক ইমান দিন কিয় কোৱা নাই মোৰ কথা হ'ল যে মই কালিলৈকে দলটোত আছিলোঁ সেইকাৰণে মই যিহেতু এটা ডিচিপ্লিনভাৱে মই কাম কাজবিলাক কৰোঁ সেইকাৰণে কালিলৈকে মই একো কথা কোৱা নাছিলোঁ আৰু মই যিহেতু বিজেপি দলত জইন কৰিম আৰু জইন কৰাৰ পিছত মই গোটেইখিনি কথা আপোনাক কথাখিনি ক'ম কোনে কৈছে আপোনাক ব্লেকমেইলিং কৰি বিজেপিলৈ আনিছে বুলি কৈছে সব কথাখিনি মই মানে মোক বিজেপি দলত জইন কৰিবলৈ দিয়ক জইন কৰাৰ পিছত গোটেইখিনি কথাই মই আপোনাক জনাম আপোনাক জনাম সোনকালে মই দলটোলৈ জইন কৰিম জইন কৰাৰ পিছত গোটেইখিনি কথা আপোনাক একদম বিস্তৃতভাৱে আপোনাক ক'ম সেইখিনিলৈকে আপুনি ৰখক নহয় সৌজন্য মূলক আছিল এয়া আছিলে অজন্তা নায়ক আৰু মিজ মুখেৰে স্বীকাৰ কৰিলে বিজেপি গমনৰ কথা আৰু খুব কম দিনতে তেওঁলোকে সংবাদ মাধ্যমত জনাব তেওঁ কি ধৰণে যোগদান কৰিব আজি গৃহমন্ত্ৰীক সাক্ষাৎ কৰাৰ পিছতে অজন্তা নায়ক এনেধৰণে ওলাই গৈছে আৰু প্ৰথমবাৰৰ বাবে মুখ খুলিছে অজন্তা নায়কে আৰু অজন্তা নায়কে কৈছে যে তেওঁ যি বিজেপি গমনৰ যি আচলতে যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু আজি সেয়া প্ৰক্ৰিয়াত আচলতে এক মোহৰ লাগিল বুলি ক'ব লাগিব আৰু খুব দুই এদিনতে আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিব কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী প্ৰাক্তন মন্ত্ৰী বিধায়িকা অজন্তা নেওগে